নহয় যেতিয়া সমষ্টি খছৰাৰ প্ৰকাশ হৈ গ'ল তাৰ পিছত আমি দেখা পালোঁ যে গুৱাহাটী মহানগৰৰ ডিমৰিয়া নামৰ এটা প্ৰস্তাৱিত সমষ্টি কৰা হৈছে আৰু এই সমষ্টিটো অনুসূচিত জাতিৰ সংৰক্ষিত কৰিছে আৰু অনুসূচিত জাতি হিচাপে সংৰক্ষিত কৰাৰ বাবে আমি এই কথাটো স্বাগতম জনাইছোঁ সন্তুষ্টি প্ৰকাশ কৰিছোঁ আৰু তাৰোপৰি সমগ্ৰ অসমতে সমষ্টি পুনৰগঠনক কেন্দ্ৰ কৰি ক'ৰবাত ক'ৰবাত মানুহৰ অসন্তুষ্টি প্ৰকাশ ইতিমধ্যে হৈ আহিছে আমিও তেনেধৰণৰ কথা বতৰা দুই এটা কৈ আছোঁ কিন্তু যোৱা 27 তাৰিখে এখন সংবাদমেল মানে অনুষ্ঠিত কৰি ট্ৰাইবেল সংঘৰ স্বয়ং সাধাৰণ সম্পাদক আপোনাৰ আদিজ হাগলাৰী ডাঙৰীয়াই এটা কথা ক'লে যে ডিমৰিয়া সমষ্টিটো অনুসূচিত জাতিৰ বাবে সংৰক্ষণ কৰ্তন কৰিব লাগে আৰু এই সমষ্টিটো মুকলি কৰি ৰাখিব লাগে অপেন কৰি ৰাখিব লাগে জেনেৰেল কৰি ৰাখিব লাগে আমাৰ আপত্তিটো তাতেই আপোনালোকৰ হাতত ইতিমধ্যে নিশ্চয় এই কথাটো আছে মানে এই ভিডিঅ'টো আছে যে আদিজ হাগলাৰী ডাঙৰীয়াই কৈছিলে কি কৈছিলে যে কামৰূপ মহানগৰৰ ডিমৰিয়া সমষ্টিটো ডিমৰিয়া অঞ্চল সামৰি এটা নতুন বিধানসভা সমষ্টি গঠন কৰাৰ প্ৰস্তাৱ ৰখা হৈছে নামাকৰণ কৰা হৈছে ডিমৰিয়া এই নামাকৰণটোক লৈও কিছু এতিয়া এজন অনুসূচিত ব্যক্তি হিচাপে এটা সমষ্টি সংৰক্ষণ হোৱাৰ বাবে আমি আনন্দ প্ৰকাশ কৰিছোঁ সন্তুষ্টি ব্যক্ত কৰিছোঁ কিন্তু ইতিমধ্যে যোৱা কেইবাখনো সংবাদমেলত আমি অনুসূচিত সংগঠনে এই কথাও কৈছোঁ যিহেতুকে সেই অঞ্চলত সেই প্ৰস্তাৱিত ডিমৰিয়া অঞ্চলত অনুসূচিত জাতিৰ সংখ্যা অধিক তেওঁলোকৰ অনুসূচিত জনসংখ্যা অধিক হোৱাৰ কাৰণে তাত থকা অনুসূচিত জনজাতিৰ বা ট্ৰাইবেল সংগঠনসমূহে ইতিমধ্যে তেওঁলোকে দাবী উত্থাপন কৰিছে তেওঁলোকে আন্দোলন কৰিছে তেওঁলোকে বিচাৰিছে যে সেই সমষ্টিটো ট্ৰাইবেলৰ বাবে অনুসূচিত জাতিৰ বাবে সংৰক্ষিত হওক দাবীক আমি সন্মান জনাই আমিও কৈছিলোঁ যে অনুসূচিত জাতিৰ পৰিৱৰ্তে যদি জনজাতিৰ কাৰণে যোৱা অহাকালিলৈ এই সমষ্টি সংৰক্ষণ হয় আমিও এই কথাত অসন্তুষ্টি ব্যক্ত নকৰোঁ বৰঞ্চ আমি এই কামটোক আমি স্বাগতম জনাম অৰ্থাৎ অনুসূচিত জনজাতিৰ বাবে যদি ভৱিষ্যতে ডিমৰিয়া সমষ্টি সংৰক্ষিত হয় আমি অনুসূচিত জাতি মানে সংগঠনসমূহে ইয়াক স্বাগতম জনাম কিন্তু আমি আচৰিত হ'লোঁ তেতিয়াহে যেতিয়া 27 তাৰিখৰ দিনা ট্ৰাইবেল সংঘৰ সাধাৰণ সম্পাদকগৰাকীয়ে কৈ দিলে ডিমৰিয়া সমষ্টিটো অনুসূচিত জাতি জনজাতিৰ বাবে সংৰক্ষণ কৰিব নালাগে এইটো অপেন কৰি ৰাখিব লাগে এইটো অতি আচৰিত কথা অতি পৰিতাপৰ কথা অতি দুৰ্ভাগ্যজনক কথা এইবাবেই যে আমি সংৰক্ষিত শ্ৰেণীয়ে যিসকলে সংৰক্ষণৰ মানে সংবিধানৰ সংৰক্ষণৰ হাতত থাকোঁ আমি সংৰক্ষণৰ ব্যৱস্থাত থকা আমি সংগঠনৰ মুৰব্বীবিলাকে যদি আমি সমষ্টি মানে সংৰক্ষণৰ পৰিৱৰ্তে মুকলি কৰিবলৈ আমি আহ্বান জনাওঁ ই কেনেধৰণৰ কথা হ'ব আৰু যিসকল মানে ট্ৰাইবেল সংগঠনে ইতিমধ্যে সোণাপুৰত ডিগাৰুত বা আমাৰ ডিমৰিয়াত আন্দোলন কৰিছে ট্ৰাইবেল বা মানে ৰিজাৰ্ভেশ্যনৰ কাৰণে সেই সংগঠনসমূহলৈ এটা ভুল বাৰ্তা যাব গতিকে এতিয়া মই ভাবোঁ যে ট্ৰাইবেল সংঘৰ সাধাৰণ সম্পাদকীৰ বক্তব্যক ট্ৰাইবেল সংগঠনসমূহ কেনেধৰণে গ্ৰহণ কৰে সেইটো অতি লক্ষণীয় কথা আৰু আমিও ট্ৰাইবেল সংঘও আমি এই কথাটো মানে সকীয়াই দিছোঁ যে সমষ্টি মুক্ত কৰিবলৈ নহয় যদি জনজাতিৰ বাবে সমষ্টি যদি অনুসূচিতভাৱে সংৰক্ষণ কৰিব বিচাৰে তেতিয়াহে আমি আপোনালোকক সমৰ্থন জনাম আৰু আমি আপোনালোকৰ কাষত থিয় হৈ থাকিম।